হে গাইজ, কি খবৰ? আশা কৰোঁ সকলোৰে ভালে আছে। মই মানে আকাশ আন এটা মিনিবলৈ লৈ আহিলোঁ। যিহেতু আমাৰ গাঁৱত আজি প্ৰতিষ্ঠা দিৱস পালন কৰিছে নামঘৰতে, একদম ওচৰৰ নামঘৰতে। সেইটো কাৰণে ভাবিলোঁ চাওঁগৈ। যিহেতু মই এই গাঁওখনত নতুন, প্ৰতিষ্ঠা দিৱস প্ৰথমবাৰ বাৰু পাইছোঁ। সেইটো কাৰণে আহিলোঁ এইখিনি চাওঁচোন বুলি স্ক্ৰীণ এটা নীতিবিলাকৰ নামঘৰত ঘৰৰ আৰু গাঁৱৰ নিয়ম নীতিবিলাক বহুতেই শিকিলোঁ আহিখিনি। যিহেতু বহুত কম সময়তে বহুতখিনি মই শিকিবলৈ পাৰিলোঁ। আৰু নামঘৰৰ যিহেতু নিয়ম নীতি সেইখিনি অলপ চলপ শিকিবলৈ লাগে। সেইটো কাৰণে সেইখিনি নিয়ম নীতিবিলাকৰ অলপ চাওঁচোন বোলো। এইখিনি চাই পাইছোঁ এইফালে কীৰ্তন কৰি আছে। ভাবিছোঁ মনতে এইফালে বহুত ডিফাৰেঞ্চ, কাৰণ কেলৈ আমাৰ সেইফালে এনেকুৱাকৈ কীৰ্তন নাগায়। আমাৰ সেইফালে মৃদং আৰু তাল বহুতো ওচৰ সকামত নামঘৰত চবতে। তাৰ পৰা চাই লৈ কিনি লগতে কীৰ্তন কৰি থকা দেখিখিনি ভাবিলোঁ মই সিহঁতৰ লগতে বহি কিনি সহযোগ কৰিছোঁ বোলো কেনেকুৱা লাগে। তাৰপাছত চাইছোঁ লাহে লাহে মানুহখিনিৰ লগতে মিলি জুলি কিনে কথা পাতিবলৈ যিহেতু ল'লে, খুব ভাল লাগিলে। মানুহখিনি বহুত ফ্ৰী, আৰু যোনখিনি নাজানো সেইখিনি শিকাই মেলি দিছে, ভাল লাগিলে। আৰু চাবচোন এইফালে প্ৰসাদ বিতৰণি হৈ আছে। প্ৰসাদ বিতৰণিত আমাৰ ইয়াত কলপাত ইউজ নাই হোৱা। এইফালে পদুম ফুলৰ পাতহে দিয়ে। যিহেতু এতিয়া পানী শুকাইছে, সেইটো কাৰণে পদুম ফুলৰ পাতখিনি পাবলৈ বহুত টান হৈছে। আৰু যিহেতু কলগছজোপা যদি কলপাতো কাটি আনে, কলগছ ইমান বেয়া লাগে চাই কিনে, টকলা টকলা হৈ যায়। লাগে হ'লে গছতে শুকাই যাওক পাতখিলা, ইমান ভাল লাগে। সেইটো কাৰণে আমাৰ এইফালে কেৰি বেগ ইউজ কৰিছে। কেৰি বেগখিনি ইউজ কৰিছে, কিন্তু আগতীয়াকৈ কৈছে যে কেৰি বেগখিনি যাতে য'তে ত'তে নেপেলায়, ছাইডত ৰাখি কিনি জ্বলাই দিলে মানে ভাল হ'ব বুলি। সেইটোতো চবেই জানে। তাৰপাছত যিহেতু প্ৰসাদ বিতৰণি হৈ গ'ল, প্ৰসাদ বিতৰণি হৈ যোৱাৰ পাছত এইফালে আমাৰ গুৰুজনা বহি আছে। গুৰুজনাত চবেই দান দক্ষিণা দি কিনি সেৱা লৈ কিনি গৈ আছে। আৰু এইফালে চাওকচোন আমাৰ গুৰুজনাজনে ইমান ধুনীয়াকৈয়ে সেৱাটো লওঁতে আশীৰ্বাদটো দিছে, একদম বহুতেই ভাল লাগিল। যিহেতু আশীৰ্বাদ ইমান সুন্দৰ কৰি দিছে, নিজৰ ছোৱালীকে ভাবি কিনি দিছে। গুৰুজনাজনো বহুতেই ভাল দিয়ক। আৰু এইফালে যিহেতু আমাৰ এইফালে এনেকাই নিয়ম, আপোনালোকে ক'ৰ পৰা চাই আছে সেইটোতো মই ক'ব নোৱাৰিম। আপোনালোকৰ সেইফালে কেনেকুৱা নিয়ম অলপ জনাব, আমি জনালে মানে ভাল পাম।